গাইজ কি খবৰ সকলোকে আশা কৰোঁ সকলো ভালে আছে মোৰ ফাৰ্ষ্ট ব্লগিং ভিডিঅ' কেনেকুৱা হয় জনাবচোন আৰু আজি মই ক'ত গৈ আছোঁ জানেনে ব'লক আপোনালোককো দেখুৱা এইখন চাওক আমাৰ স্কুল কেন্দ্ৰীয় বিদ্যালয় মিছা কেন য'ত মই 10 বছৰ পঢ়িছিলোঁ শুনিবলৈ কেনে ডাঙৰ লাগে ন কিন্তু সময়বোৰ কেনেকৈ পাৰ হৈ যায় গমেই পোৱা নাযায় আৰু আমি আহি পেলাই আমাৰ স্কুলৰ মেইন এণ্ট্ৰেঞ্চ গেট আৰু স্কুললৈ সোমাই পেলাই মানে দেখোঁ যে ইমান চেঞ্জেছ মানে আমি থকা সময় আৰু এতিয়া ইমান ডিফাৰেঞ্চ ইমান বেছি চব চেঞ্জ হৈ গৈছে মানে আমি যোৱালৈ চাগে ৰখি আছিলোঁ যে ইয়াতে বেষ্ট হৈ যাব আৰু আমি মডিফাই কৰিম বুলি বাট যিয়ে নহওক বহুত মেমৰিজ আছে কৰি ৰিনিউ হৈ গ'ল সেইখন দেখি কেনে আমাৰ এছেম্বলি গ্ৰাউণ্ডত আগতে যিমানে গৰমত ঠাণ্ডা হওক ইয়াতে প্ৰয়োগ কৰিব লাগে আৰু সৰু সুৰা ফাংচনো আগতে ইয়াতে পতা যায় এইখন হৈছে মোৰ লাইফৰ ফাৰ্ষ্ট ষ্টেজ য'ত মই খাৰা হৈ পেলাই কথা ক'বলৈ শিকিছিলোঁ নাচিবলৈ গাবলৈ চব কৰিবলৈ শিকিছিলোঁ আৰু ইয়াতে পানিছমেণ্টো খাইছিলোঁ দেই ক্লাছ টেনত তাকো মোৰ এতিয়াও মনত আছে তাকো গোটেই ক্লাছৰ গাৰ্লছখিনিয়ে তাৰপিছত ইফালে আহি গ'ল আমাৰ বায়'লজি লেব তাৰপিছত এখনতে মিউজিক ৰুমো আছে আৰু এইটো হৈ গ'ল আমাৰ কেমেষ্ট্ৰি লেব তাৰপিছত ফিজিক্স লেবো আছে এইখনতে আৰু এইটো নিউ বিল্ডিং এইটো নতুনকৈ বনোৱা হৈছে আৰু এইটো হৈ গ'ল চিএমপি ৰুম য'ত এতিয়া ৰিজনেল খেলিবলৈ অহা ছোৱালীবোৰ থাকিব মানে সিহঁতক থাকিবলৈ দিয়া হৈছে ৰুমটো আৰু এইটো হৈ গ'ল মোৰ ফাৰ্ষ্ট ক্লাছৰুম এইখন স্কুলৰ মানে আমাৰ ক্লাছ 1 আৰু যে ইমান দিনৰ পিছত স্কুল অহা মেইন ৰিজনটো হৈছিল যে মোৰ ভণ্টি ইয়াতে পঢ়ে আৰু তাইৰ ৰিজনেল ছিলেকশ্যন হৈছে কাবাডী ত' তাইক থ'বলৈ আহিছিলোঁ ইয়াত তাহাঁতে ইয়াত মেচ আছে দুকেইদিন মেচ খেলিব সেইকেইদিন স্কুলতে থাকিব ত' বোলো নাই মোৰ এইটো চান্সতে স্কুল গৈ আহোঁ কাৰণ বহুত দিন ইচ্ছা গৈ আছিল স্কুলখন চাবলৈ আজি ইমান দিনৰ পিছত আহি পেলাই স্কুলখনৰ ভিতৰত ইমান বেছি চেঞ্জেছ পাইছোঁ মানে সঁচাকৈ লাগিছে যে আমি যাবলৈ গৈ আছোঁ নেকি আমি যোৱাৰ পিছতে ইমান বেছি চেঞ্জেছ কৰিছে আৰু ধুনীয়া কৰি পেলাইছে আচলতে চব ছিজনৰ কাৰণে নিজৰ স্কুলখন সদায় ধুনীয়া আৰু এইখনতে বাস্কেটবল গ্ৰাউণ্ড আছিল আৰু ৰাস্তাবোৰ দেখিছে আগতে লাঞ্চ টাইমত আমি ইয়াতে লাঞ্চ কৰোঁ ক্লাছৰুমত লাঞ্চ নকৰোঁ ৰাতি গোটেই লাঞ্চ কৰোঁ কমিউনিটি লাঞ্চ টাইম তাৰপিছত এইখনতে আমাৰ স্কুলৰ কেণ্টিনখন আছে আৰু এখন সৰুকৈ গাৰ্ডেন বটানিকেল গাৰ্ডেন তাৰপিছত ইয়াতে এখন স্কুল অডিটৰিয়াম হয় য'ত আজিকালি হেনো বোলে প্ৰেয়াৰ ইয়াতে হয় ফেনৰ তলত আগতে আমি ইমান গৰমত তাতে এছেম্বলি গ্ৰাউণ্ডত প্ৰেয়াৰ কৰিব লাগে এইটো প্ৰিন্সিপাল কোৱাৰ্টাৰ তাৰপিছত এইখনতে টিচাৰ্ছ কোৱাৰ্টাৰো আছে আৰু এতিয়া আণ্ডাৰে হৈ আহিলে আৰু আমি এতিয়া ঘৰলৈ যাব ওলাইছোঁ তাৰপিছত এইখন আমাৰ স্কুলৰ গ্ৰাউণ্ড সবচে ডাঙৰ গ্ৰাউণ্ড য'ত ফুটবল বাস্কেটবল তাৰপিছত ক্ৰিকেট ভলীবল চব খেলা হয় আৰু এইখন গ্ৰাউণ্ডত আগতে আমি চেপাৰ মাৰি কৰোঁ এতিয়া খোজকাঢ়িব গ'লে চাগে ভৰি চৰি বিষাই মৰিম আৰু আৰু এইটো হৈছে স্কুলৰ বেক চাইডটো আৰু এনেকুৱা লাগে যে আমি পঢ়ি থকা দিনকেইটা স্কুলখন ভাল আছিলে এতিয়া বেয়া হৈ গ'ল আৰু কাকাক লাগে কমেণ্ট ছেকশ্যনত জনাবচোন আৰু এতিয়া মই ঘৰলৈ যাবলৈ ওলাইছোঁ তাৰ ভণ্টিক থলো কৰিলোঁ আৰু এইটো স্কুলৰ বেক গেট হয় যিহেতু মোৰ ফাৰ্ষ্ট ব্লগিং ভিডিঅ' হয় বহুত ভুলো হ'ব পাৰে তেওঁ কেনেকুৱা পালে জনাবচোন ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তেতিয়ালৈ বাই বাই।